এইটো কি মিঠাই চিনি পাইছেনে? মই কিন্তু এফালে দেখুৱাইছোঁ দেই। এয়া চাওক কি হয়, লালমোহন বা গোলাপ জামুন। আমাৰ সকলোৰে খুব প্ৰিয় নহয়নে? আজি মই বনাইছিলোঁ গোলাপ জামুন আৰু ভাবিলোঁ আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। আৰু কিহেৰে বনাইছোঁ জানেনে? ব্ৰেডেৰে। তেন্তে ব'লক আজি একেলগে বনাওঁ লালমোহন। মই ইয়াত 10খন ব্ৰেড লৈছোঁ আৰু ব্ৰেডৰ প্ৰথমে আমি এই যে ছাইডবোৰ থাকে নহয় ব্ৰাউন কালাৰৰ, সেইখিনি কাটি ল'ব লাগিব। চুৰি এখনেৰে কাটি লৈছোঁ। ভালদৰে কাটিব যাতে এই মটীয়া ৰঙৰ ছাইডকেইটা নাথাকে, নহ'লে দেখিবলৈ বেয়া দেখা হ'ব। আমাৰ লালমোহনে মটীয়া ৰং লৈ ল'ব, অকণমান টান টান হ'ব, সেইকাৰণে ছাইডটো এৰুৱাই দিয়া হয়। কিন্তু ছাইডখিনি কেতিয়াও নেপেলাব দেই, এইখিনি থৈ দিব। আৰু ইয়াৰ মই এটা বেলেগ ৰেচিপি আপোনালোকক শিকাম। এয়া চাওক, অকণমান ব্ৰাউন কালাৰ আছে, মই এইখিনি চিকুটি এৰুৱাই দিলোঁ। এইখিনি এতিয়া মই এটা বেলেগ পাত্ৰত থৈ দিম আৰু এইদৰে মই গোটেইখিনি ব্ৰেডৰ ছাইড কাটি ল'ম। ছাইডবোৰ যি কিনাৰবোৰ যে আছে এইবোৰ নেপেলাব, এইবোৰ এটা কণ্টেইনাৰত থৈ দিব। মই গোটেইখিনি কাটি লৈ চাওক আৰু এইখিনি মই এতিয়া থৈ দিম। আৰু ইয়াৰ কাৰণে মই বেলেগ এটা ৰেচিপি লৈ আহিম। ইয়াৰ আগৰ ৰেচিপিটো ব্ৰেডৰ ছাইডৰ স্পেচিয়েল ৰেচিপি হ'ব, নিমখীয়া ৰেচিপি। আৰু যিখিনি আমি কাটি লৈছিলোঁ ব্ৰেড, সেই ব্ৰেডখিনি হাতেৰে এনেকৈ মোহাৰি পিটিকি একেবাৰে গুড়ি কৰি দিম। আপোনালোকে মিক্সাৰ জাৰত লৈ পেলাইও পিচিব পাৰে, কিন্তু মই হাতেৰে কৰিছোঁ। আৰু ভালদৰে এনেকৈ হাতেৰে মোহাৰি গুড়ি কৰিব। তেনেকুৱা কৰিলে মিহি হ'ব, যাতে গোটা হৈ নাথাকে, সেইটো মন কৰিব। এয়া চাওক, হাতেৰে ফালি মোহাৰি দিছোঁ। এনেকুৱা কৰি মোৰ খুব মজা লাগে। এয়া ব্ৰাউন কালাৰ আছে, এইখিনি আঁতৰাই দিলে হ'ল। কেতিয়াবা আহি যায়, মানে থাকি যায় কাটোতে। এয়া ছাইডত অকণ দেখিছোঁ, এইখিনি মই এতিয়া আঁতৰাই দিম। আৰু এনেকৈ হাতেৰে মই যেনেকৈ কৰিছোঁ ন, ঠিক তেনেকৈ মোহাৰি গুড়ি কৰি ল'ব। আৰু নহ'লে মিক্সাৰ জাৰত দি ল'ব, তেতিয়াও হৈ যায়। এয়া মই এইখিনি গোটেইখিনি এনেদৰে কৰি ল'ম আৰু খাবলৈ খুব সোৱাদ হয়। এইটো মোৰ সম্পূৰ্ণ নতুন চেনেল, আশা কৰোঁ আপোনালোকে ভাল পাব আৰু ছাবস্ক্ৰাইব কৰিব দেই। যিমান পাৰে সিমান বন্ধুবোৰক শ্বেয়াৰ কৰিব। চাওক, মই এনেকৈ হাতেৰে মোহাৰি লৈছোঁ। এতিয়া ইয়াত মই কৰিছোঁ গাখীৰ লৈছোঁ। আৰু ইয়াত গাখীৰ হৈছে প্ৰথমতে গৰম কৰি থৈ দিয়া গাখীৰ, ৰুম টেম্পাৰেচাৰত আছিলে। ঠাণ্ডাও নহয়, মানে ফ্ৰিজত থোৱা গাখীৰো নহয় আৰু গৰম গাখীৰো নহয়। আমি যে বাহিৰত গৰম কৰি থওঁ নহয়, সেয়া গাখীৰ, ৰুম টেম্পাৰেচাৰত থকা গাখীৰ। মই 10খন ব্ৰেডত 4 চামুচ গাখীৰ লৈছোঁ। আমি যে ভাত খাওঁ ঘৰত টেবুল চামুচ, সেয়া চামুচে ব্যৱহাৰ কৰিছোঁ। প্ৰথমতে এনেকৈ ভালদৰে হাতেৰে মঠি ল'ম, কাৰণ ব্ৰেডে খুব সোনকালে পানী শুহি লয়। এই পেষ্টটো খুব পনীয়া হ'ব নালাগে, ডাঠ হ'ব নালাগে। আমি যে লুচি বনাওঁ নহয়, ঠিক তেনেকুৱা হ'ব লাগিব। গতিকে হাতেৰে মোহাৰিলে আন্দাজ পোৱা যাব কিমান লাগিব। আৰু মোক লাগিছে যে আৰু আধা চামুচ মানে লাগিব, গতিকে মই আধা চামুচ গাখীৰ দি ভালদৰে মঠি ল'ম। দৰকাৰ হ'লে আকৌ দিম, কিন্তু বেছি দিলে যে পনীয়া হ'ব, সেইটো আন্দাজ মই পূৰা পাইছোঁ। সেয়া চাওক, পূৰা পাৰফেক্ট হৈছে। এতিয়া বেলেগ আৰু গাখীৰৰ প্ৰয়োজন নাই। এইখিনি সময়তে আমি মিহলাম 1 চামুচ গৰুৰ ঘি। টিস্পুন লৈছোঁ, চাহ চামুচেৰে 1 চামুচ। আৰু গৰুৰ ঘিখিনি লৈ পেলাই আকৌ ভালদৰে মঠিম। মঠাটো খুব ভালদৰে কৰিব লাগিব, পূৰা মিহি হ'ব লাগিব। আমি যে ফুলা লুচি বনাবলৈ ময়দাবোৰ মঠোঁ, ঠিক তেনেকৈ মিহি কৰি পেলাই। এয়া চাওক, মই যেনেকৈ মঠিছোঁ ঠিক তেনেকৈ কৰিব। আৰু মই কৰাৰ দৰে কৰিলে পাৰফেক্ট আপোনালোকে খুব সুন্দৰ গোলাপ জামুন বনাব পাৰিব। এয়া চাওক, এয়া হৈ গ'ল। এতিয়া 15 মিনিটৰ কাৰণে এই ডোখিনি আমি ৰেষ্ট ল'বলৈ দিম। 15 মিনিটৰ পিছতে আমি ইয়াক বনাম। গতিকে এয়া হৈ গ'ল আমাৰ আটাখিনি লালমোহনৰ। 15 মিনিটৰ পিছত আমি খুলিম। এতিয়া মই লৈছিলোঁ এইটো বাতিৰ 1 বাতি চেনি, নাজানো কেলৈ ভিডিঅ'টো স্কিপ হৈ গ'ল। আৰু সেই বাতিটোৰ আধা বাতি লৈ আহিছোঁ পানী। চেনি পানীখিনি আমি এতিয়া উতলিয়াব দিছোঁ। এইখিনি চেনি চিৰাপ আঠা কৰিব নালাগে, মানে 1-2 কৰিব নালাগে, চেনিখিনি গলিলেই হ'ল। আৰু চেনিখিনি গলাৰ পাছত 3 মিনিটৰ কাৰণে ল' ফ্লেমত গেছত আকৌ উতলিবলৈ দিব। মানে চেনিখিনি গলাৰ পাছতে নহয়, আকৌ ফ্লেমটো ল' কৰি দিব। 3 মিনিট উতলাৰ পাছত গেছৰ ফ্লেমটো অফ কৰি দিব। ইয়াত অকণমান চেনি লাগি আছে, আৰু চেনিখিনি গলাৰ পাছত ইয়াত 3 মিনিট মই উতলাইছোঁ ল' ফ্লেমত। আৰু এতিয়া মই গেছটো কৰি দিলোঁ অফ। এতিয়া যাওঁ আমি এই ডোটোলৈ। এয়া চাওক, সেইটো হৈ গৈছে, 15 মিনিট হৈ গ'ল। গতিকে ইয়াত আমি এবাৰ এনেকৈ হাতেৰে মোহাৰি লৈ পেলাই সৰু বল কিছুমান বনাম, পেৰাকৃতি দিম। এয়া চাওক, সৰু আপুনি ডাঙৰ কৰিব পাৰে, সৰু কৰিব পাৰে। যিহেতু মোৰ ঘৰত সৰু লালমোহন সকলোৰে প্ৰিয়, গতিকে সৰুৱে কৰিছোঁ। আৰু গোল বল কৰাৰ পাছত এনেকৈ আঙুলিৰে চেপেটা কৰি ভিতৰত মই কাজু দিছোঁ। একোটা নহয়, এফাল সৰু কাজু দিছোঁ। কাজু ভাঙি লৈছোঁ। কাজু হ'লে কিচমিচ দিবও পাৰে, বা বেলেগ আপুনি ড্ৰাইফ্ৰুটছ দিবও পাৰে, আৰু নিদিলেও কথা নাই। মই দিছোঁ, দিলে ভাল, তাতত লাগিলে ভাল লাগে খাওঁতে। এয়া চাওক, এইদৰে মসৃণ লাড়ু বনাই ল'ব। ইয়াত অকণমান ফাট দেখিছোঁ, ক্ৰেক যাতে নাথাকে।
কাৰণ যদি ক্ৰেক থাকে ন তেতিয়াহ'লে তেলত দিয়াৰ লগে গোটেইখন বহল হৈ যাব হাতেৰে মোহাৰি দিলে মিহি হৈ যায় আৰু খুবেই ভাল বনাবলৈ কাৰণ খুব সোনকালে মিহি হয় এইটো মই অভেল চেপত বনাব চেষ্টা কৰিছোঁ বহুতে দীঘলীয়া লালমোহন খাই ভাল পায় একেই পদ্ধতিতে গোল কৰি বল কৰি লৈছোঁ তাৰপিছত অলপ দীঘল কৰি এনেকৈ কাজু এটাৰ মাজত দি দিছোঁ আৰু এইদৰে ছাইডটো বন্ধ কৰি আকৌ হাতৰ মুঠিত লৈ পেলাই এনেকৈ বইল কৰি ল'ম আৰু এইবাৰ এনেকৈ দীঘল কৰি লৈ পেলাই দুয়োফালে ছাইড দুটাত এই যে ছাইড দুটা আছে এইকেইটাক অকণমান হাতেৰে প্ৰেছ কৰি দিম আৰু থাল এখনত এনেকৈ লৈ পেলাই চাব মই দেখুৱাই দিম এতিয়া অকণমান দীঘল কৰি লৈছোঁ আৰু ফাট যাতে নেমেলে এইটো মন কৰিব হাতেৰে মোহাৰি দিলে ফাটকেইটা বন্ধ হৈ যায় এতিয়া এইটোক মই থাল এখন লৈ পেলাই থালখনৰ ছাইডত ল'ম চাব এয়া চাওক এনেকৈ লৈ চেপেটা কৰি দিলোঁ দুটা ছাইড আকৌ হাতেৰে অকণমান দীঘল কৰি দিম আপোনালোকে বিভিন্ন শ্বেপ দিব পাৰে নিজৰ মন পচন্দৰ আকৃতি দিব পাৰে আমাৰ ঘৰত গোল পচন্দ কৰাৰ কাৰণে মই গোলেই বনাম বাৰু এইটো আপোনালোকক দেখুৱাবৰ কাৰণে কৰিলোঁ আকৌ এটা ল'লোঁ বল এটা লৈ পেলাই এনেকৈ কাজু দি পেলাই বনালোঁ এইদৰে মই গোটেইখিনি দৌৰ লালমোহন বনাই ল'লোঁ এতিয়া এইখিনি আমি ভাজিম ঘি বা ৰিফাইন অইল ল'ব পাৰে মই ইয়াত ৰিফাইন অইল লৈছোঁ আৰু ৰিফাইন অইলটো ভালদৰে গৰম হোৱাৰ পাছত মিডিয়াম ল' ফ্লেমত গোটেইখিনি লালমোহন ভাজিম এটা কথা ব্ৰেডৰ লালমোহন যিহেতু বনাই আছোঁ গতিকে খুব সোনকালে ৰঙা হৈ যায় সেয়ে আপোনালোকে ফ্লেমটো ল' কৰিব আৰু ৰঙা হোৱাৰ কাৰণে মানে ভয় খাই নাযাব যে জ্বলি যাব মই যেনেকৈ কৰিছোঁ ন হেতাখনেৰে খুব কোমলকৈ তলৰ পৰা ওপৰলৈ আলসত লৰাই আছোঁ ঠিক তেনেকৈ লৰাই থাকিব নহ'লে যদি একে ঠাইতে আমি কেৰাহীখন থৈ দিওঁ লৰচৰ নকৰাকৈ জ্বলি যাব যিহেতু ব্ৰেড গোটেই খুব সোনকালে ৰঙচুৱা হৈ যায় আৰু 3 মিনিটৰ ভিতৰত মোৰ এই 11টা লালমোহন তৈয়াৰ হৈ গ'ল এতিয়া গেছটো অফ কৰিছোঁ আৰু অফ কৰি এই যে ৰঙচুৱা হৈ গ'ল মানে পাৰফেক্ট হৈ গৈছে লালমোহনখিনি আমি চিধা নি পেলাই যে যিখিনি আমি চাচনি বনাই থৈছিলোঁ মানে চিৰাপ চেনি সেই চেনি চিৰাপত ঢালি দিম এয়া চাওক মই ঢালি দিলোঁ আৰু এইদৰে দিয়াৰ পাছত এটা কথা মন কৰিব লগা যে ফাক থাকিব লাগিব যাতে লালমোহনখিনি আৰামত ডুবি থাকিব পাৰে লেপা থেপাকৈ নহয় এয়া চাওক এইদৰে আৰু এইদৰে ৰাখিম কমচে কম 3 ঘণ্টা 2 পৰা 3 ঘণ্টা ৰাখিব আৰু 3 ঘণ্টাৰ পাছত খাবলৈ পূৰা তৈয়াৰ হ'ব 3 ঘণ্টা হৈ গ'ল আমাৰ লালমোহন খাবলৈ পূৰা ৰেডি মই ওপৰত বাদামেৰে গাৰ্নিছ কৰি সজাই দিছোঁ অপশ্যনেল হয় আপোনালোকে দিবও পাৰে নিদিবও পাৰে মোৰ যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব মই একেবাৰে নতুন গতিকে মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব প্লিজ আৰু এয়া চাওক কিমান সহজে আমাৰ লালমোহন তৈয়াৰ হৈ গ'ল আপোনালোকে যিকোনো বস্তুৰে সজাব পাৰে যিকোনো দি পেলাই আৰু খাবলৈ সাংঘাতিক সোৱাদ হয় অতিপাত সোৱাদ হয় যোনে খাইছে আজিলৈকে কোনেও ক'ব পৰা নাই এইটো ব্ৰেডেৰে বনোৱা বুলি এয়া চাওক কি সুন্দৰ হৈছে অকণমানি কিন্তু ধুনীয়া হৈছে আপুনি ডাঙৰ কৰিবও পাৰে আৰু ইয়াৰ সোৱাদ এবাৰ খালে বাৰে বাৰে খাবলৈ মন যায় এয়া আমাৰ লালমোহন বা গোলাপ জামুন সম্পূৰ্ণ তৈয়াৰ আজিলৈ আহোঁ অনতি পলমে লগ পাম আন এটা ভিডিঅ' লৈ